ত্ৰহতে ষ্টুডিঅত মই গীতাশ্ৰীয়ে প্ৰথমে ব্ৰেকিং নিউজ জৰহাটত ঘটনা এটা ঘটিছে জৰহাটৰ ৰজাবাৰী মসজিদত উত্তেজনা মসজিদৰ নামাজৰ সময়তে কাজিয়া সূত্রপাত ঘটে আৰু কাজিয়াত লিপ্ত হৈছে আব্দুল আজাদ নামৰ এজন লোক ডেগাৰেৰে আক্ৰমণ কৰিবলৈ উদ্যত হয় লোকজন আৰু একাংশ লোকৰ তৎপৰতাত কথমপি বহুজন আক্ৰমণ কৰা ৰক্ষা পৰিছে আসলতে একাংশ হস্তক্ষেপ কৰিলে আৰু তাতহে এই লোকজনৰ যি উদ্যত ৰূপ লৈছিল আক্ৰমণ কৰিবলৈ উদ্যত হৈছিল ডেগাৰেৰে সক্ষম নহল আব্দুল আজাদ এই ধরনের একটা ভয়ঙ্কর আক্রমণ করবলে আরক্ষীর উপস্থিত হওয়ার পূর্বে পলায়ন করে লোকজনে কি হয়েছিল কেনেকৈ কাজিয়া সূত্রপাত ঘটিছিল সে সবিস্তারে পোহরলে অহা নাই ব্রেকিং নিউজ এই মুহূর্তে কিছু দৃশ্য সিসিটিভিয়ে ধরে রাখা কিছু দৃশ্য পোহরলে আহিছে চাও কি ধরনের লোকজন উদ্যত হয়েছিল কোরপরা কেনেকৈ সূত্রপাত ঘটিছিল কাজিয়ার সেইখিন কথা পোহরলে অহা নাই কিন্তু এই ঘটনাটোর পিছতে এটা যথেষ্ট চাঞ্চল্য দেখা গৈছে জৰহাটৰ ঘটনা ৰজাবাৰী মসজিদত এই ধৰণে নামাজৰ সময় হৈছিল আৰু জৰহাটত ইয়াৰ ৰজাবাৰী মসজিদত তীব্ৰ উত্তেজনা মসজিদত নামাজ চলি থকাৰ মাজতে কাজিয়া সূত্ৰপাত ঘটে কাজিয়াত লিপ্ত হৈছে আব্দুল আজাদ নামৰ এজন আৰু ড্ৰেগাৰেৰে আক্ৰমণ কৰিবলৈ উদ্যত হয় আব্দুল কিন্তু কি হৈছিল আচলতে একাংশ লোকে তৎপৰতাৰে ব্যক্তিগৰাকীক বাধা দিয়াতে সুকলমে সকলো আছে বা বহুজনে আক্ৰমণৰ পৰা ৰক্ষা পৰে আঘাতৰ পৰা ৰক্ষা পৰে কি হৈছিল সবিশেষ জানিম সংযুক্ত হৈছে আমাৰ জৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম সবিশেষ হয় নিশ্চয়কৈ বিকাশে চাওক যে মানুহ আজিকালি কেনেধৰণে সহনশীল নোহোৱা হৈছে তাৰে আজি পুনৰবাৰ উদাহৰণ পোৱা গ'ল যোৰহাটৰ ৰজাবাৰী মছজিদত এটা সাধাৰণ ঘটনা আব্দুল আজাদ নামৰ লোকজনৰ বিৰুদ্ধে এটা ৰাজহুৱা অভিযোগ উত্থাপন হৈছিলে যে ৰজাবাৰী মছজিদৰ যিগৰাকী ইমাম সেই ইমামগৰাকীক তেওঁ অশালীন ব্যৱহাৰ কৰিছিলে আৰু তাৰ বাবে ইমামগৰাকীয়ে মছজিদৰ পৰা ইস্তাফা দিছিলে আৰু আজি জুম্মাৰ নামাজৰ সময়তে সেই বিষয়টো ৰাজহুৱা হৈ পৰে তাৰ পাছত যেতিয়া যোৱাৰ সময় হৈছিলে সেই সময়তে এই ব্যক্তিজন আব্দুল আজাদ নামৰ যিজন ব্যক্তি যাৰ ওপৰত অভিযোগ উত্থাপন হৈছিলে তেওঁ উত্তেজিত হৈ পৰে আৰু উত্তেজিত হৈ তেওঁ বাক বিতণ্ডাত লিপ্ত হয় আৰু তাতেই ক্ষান্ত নাথাকি এই লোকজনে মছজিদৰ সেই সময়ত প্ৰায় 200 লোক উপস্থিত আছিলে তেওঁ হাতত চোকা অস্ত্ৰ লৈ আহে আৰু চোকা অস্ত্ৰ লৈ একাংশ লোকক আক্ৰমণ কৰিবলৈ উদ্যত হয় কিন্তু সেই সময়ত সৌভাগ্যৰ কথা আছিল যে একাংশ লোকে সেই লোকজনক কৰায়ত্ত কৰে তেওঁৰ হাতৰ পৰা সেই চোকা অস্ত্ৰ লৈ লয় আৰু তাৰ বাবে হয়তো তেওঁ কোনো লোককে আক্ৰমণ কৰিবলৈ সক্ষম নহল আৰু তাৰ পাছত তাৎক্ষণিকভাৱে স্থানীয় আৰক্ষীক খবৰ দিয়া হয় কিন্তু স্থানীয় আৰক্ষী গৈ ঘটনাস্থলী উপস্থিত হোৱাৰ পূৰ্বে আব্দুল আজাদ নামৰ লোকজনে সেই মছজিদ চৌহদৰ পৰা পলায়ন কৰে মছজিদত এয়া নামাজৰ সময় নামাজ মানে পবিত্ৰ এটা সময় কিন্তু তাৰ মাজতো আপুনি আৰম্ভণিতে কৈছে যে একাংশ লোকে আচলতে কিমান পৰ্যায়লৈ তেওঁলোকে সামাজিক সকলোবোৰ বাধা বা সামাজিক যি ব্যৱহাৰ আচাৰ আচৰণ এইবোৰ কথা বাদ দিছে এই ঘটনাটোৱে এটা যেন প্ৰমাণ পবিত্ৰ এটা সময় এইখিনি নামাজ পঢ়ি থকাৰ সময়ৰ বা নামাজৰ সময়ত একেলগে গোটেইখিনি গোট খোৱা মানুহ গোট খোৱাৰ সময়তে এই ধৰণৰ আক্ৰমণৰ ঘটনা এটা সংঘটিত কৰিলে হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক আমি ইয়াত ইয়াৰ পূৰ্বে আমি এনে ঘটনা দেখিবলৈ পাইছো কিন্তু বিশেষকৈ মছজিদৰ ক্ষেত্ৰত এটা অতি পবিত্ৰ ধৰ্মীয় অনুষ্ঠান আৰু তাত যিহেতু আজি শুক্ৰবাৰৰ নামাজ চলি আছিলে সেই সময়তে আৰু এই ব্যক্তিজনৰ বিৰুদ্ধে ইয়াৰ পূৰ্বেও এনেধৰণৰ অভিযোগ উঠিছে বুলি আমাক তাৰ স্থানীয় লোকসকলে জানিবলৈ দিছে আৰু যিহেতু ইমামগৰাকী এগৰাকী ধৰ্মগুৰু হয় আৰু তেখেতে গোটেই সমগ্ৰ যি তেওঁলোকৰ নামাজ বা দোৱা ইত্যাদি পৰিচালনা কৰে সেই ব্যক্তিগৰাকীক তেওঁ অভব্য আচৰণ কৰাৰ অভিযোগ উঠাৰ বাবে ইমামগৰাকীয়ে মছজিদৰ পৰা ইস্তাফা দিয়াক লৈ একাংশ লোকে সেই ব্যক্তিজনৰ ওপৰত অভিযোগ উত্থাপন কৰিছিলে আৰু তাতেই খৰ্গহস্ত হৈ পৰিছিলে আব্দুল আজাদ নামৰ লোকজন আৰু তেতিয়াতো সিমানতে ক্ষান্ত নাথাকিলে যিহেতু এটা সামাজিক অনুষ্ঠান আৰু সামাজিকভাৱে তেওঁৰ ওপৰত অভিযোগ উত্থাপন হৈছিলে কিন্তু তেওঁ সেই তাৰ বিৰুদ্ধাচৰণ কৰিবলৈ গৈ চোকা অস্ত্ৰ হাতত লৈ আনে ডেগাৰ হাতত লৈ আনে আৰু তেওঁ স্থান কাল পাত্ৰ সকলো পাহৰি মছজিদৰ ভিতৰতে তাৰ উপাসনা কৰিবলৈ যোৱা লোকসকলৰ ওপৰত আক্ৰমণ কৰিবলৈ চেষ্টা চলায় কিন্তু সৌভাগ্যৰ কথা যে সেই লোকজনক কৰায়ত্ত কৰিবলৈ সক্ষম হয় তেওঁক বাধা দিবলৈ সক্ষম হয় একাংশ লোক আৰু তেওঁৰ পৰা ডেগাৰখন কাঢ়ি লয় আৰু তাৰ ফলতে হয়তো কোনো ধৰণৰ ৰক্তপাতৰ ঘটনা সংঘটিত নহল আৰু ইতিমধ্যে আৰক্ষীক অভিযোগ দিয়া হৈছে আৰু আৰক্ষীয়ে হয়তো অচিৰেই সেই লোকজনক কৰায়ত্ত কৰিবলৈ সক্ষম হব গীতাশ্ৰী হয় ধন্যবাদ জ্ঞাপন কৰিছো গৌতম আমাক এই বিষয়ে আপুনি জনালে লোকজনে পলায়ন কৰিছে আৰক্ষীয়ে হয়তো আক্ৰমণ কৰা লোকজনক আটক কৰিবলৈ সক্ষম হব ডেগাৰেৰে মছজিদৰ ভিতৰত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল আৰু আলফাৰ সৈতে শীঘ্ৰে হ'ব শান্তি চুক্তি ব্ৰেকিং নিউজ এই মুহূৰ্তত আলফাৰ সৈতে শীঘ্ৰে শান্তি চুক্তি সম্পন্ন হোৱাৰ আছে সম্ভাৱনা ডিজিপি জিপি সিঙে কৰিছে মন্তব্য ডিজিপিৰ এটা খুব তাৎপৰ্যপূৰ্ণ মন্তব্য আলফাৰ সৈতে শান্তি চুক্তি সম্পৰ্কে শীঘ্ৰে চুক্তি সম্পন্ন হোৱাৰ আছে সম্ভাৱনা মন্তব্য কৰিছে অসমৰ ডিজিপিয়ে
আলফাটো ফাইনেল পৰ্যায়ত আছে, মই ভাবো যে খুব সোনকালে সেইটো এগ্ৰিমেণ্টটো ছাইন হ'ব। খুব সোনকালে সেয়া চুক্তি স্বাক্ষৰ হ'ব, ছাইন হ'ব বুলি মন্তব্য কৰিছে ডিজিপিৰ। সেয়া খুব তাৎপৰ্যপূৰ্ণ এটা মন্তব্য। আন কিছু বাতৰি লৈ আগবাঢ়িম। তিতাবৰত উত্তপ্ত এটা পৰিস্থিতিৰ সৃষ্টি হ'ল। তিতাবৰৰ ঘটনা যথেষ্ট উত্তপ্ত হৈ পৰিল পৰিস্থিতি। এজাক মহিলাৰ ৰুদ্ৰমূৰ্তি, মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ এন অ' চিক লৈ তীব্ৰ উত্তেজনা। ঋণ মাফৰ এন অ' চি বিতৰণ বন্ধ কৰিলে মহিলাই। মহিলাৰ ৰুদ্ৰমূৰ্তিত পলাই পত্ৰং দিলে বেংকৰ কৰ্মচাৰী। সকলো মহিলাকে ঋণ মাফ কৰি দিয়াৰ দাবী উত্থাপন হৈছে। তিতাবৰৰ দৃশ্য যথেষ্ট উত্তপ্ত হৈ পৰে পৰিস্থিতি। মহিলাসকল তাত গোট খাইছিলে আৰু যথেষ্ট ৰুদ্ৰমূৰ্তি ধাৰণ কৰা দেখা যায়। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ যি এন অ' চি, সেই এন অ' চিক লৈ উত্তেজনা। ঋণ মাফৰ এন অ' চি বিতৰণ বন্ধ কৰিলে মহিলাই আৰু মহিলাৰ ৰুদ্ৰমূৰ্তি পলাই পত্ৰ দিবলগীয়া হ'ল বেংকৰ কৰ্মচাৰী বা বেংকৰ বিষয়া। সকলো মহিলাকে ঋণ মাফ কৰি দিয়াৰ দাবী তুলিছে। আমি সচেতন মহিলা মঞ্চত যোৰহাট জিলাৰ পৰা আমি একাংশ মহিলাই গৈ ডিব্ৰুগড় জিলাত আমি টিংখাঙত প্ৰতিবাদ কৰি আছোঁ আজি পাঁচ বছৰ দিনা। আমি দিনক ৰাতি কৰি ৰাতি দিন কৰি ইমান কষ্ট কৰি প্ৰতিবাদ কৰাৰ স্বত্তেও ব্ৰাঞ্চৰ মেনেজাৰসকলে আজি আমাক দুৰ্নীতি কৰিছে। যিহেতু তেওঁলোকে কৈছে এইটো চৰকাৰে লিষ্ট পঠিয়াইছে, আমি সম্পূৰ্ণৰূপে জানো এইটো চৰকাৰে লিষ্ট কেতিয়াও পঠিওৱা নাই। চৰকাৰে লিষ্টখন বিচাৰিছিলেহে আৰু চৰকাৰে ইতিমধ্যে কোম্পানীক পইচাহে জমা দিছে। গতিকে সেই পইচাৰ বিনিময়ত তেওঁলোকে আজি বিভিন্ন তেওঁলোকৰ যিসকলে দি আছে আৰু যিসকলে নিদিয়াকৈ আছে তেওঁলোকৰ পৰা আমাৰ সচেতন মহিলা মঞ্চত জড়িত নথকা মহিলাক প্ৰথমতে এন অ' চি প্ৰদান কৰিছে। আমাৰ কিন্তু সচেতন মহিলা মঞ্চৰ এগৰাকী মহিলাৰো তাত নাম অন্তৰ্ভুক্ত হোৱা নাই। সেয়েহে আজি আমি এই বৃহৎ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ আৰু আজি আমি এন অ' চি দিয়া ইয়াত বন্ধ কৰি দিছোঁ আৰু ভৱিষ্যতে এনেকৈ এন অ' চি প্ৰদান কৰিব নোৱাৰিব। দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ পৰিত্যক্ত 67 নম্বৰ তৈলখাদত নিশা বিস্ফোৰণৰ ফলত বৰ্তমানলৈকে অহৰহ নিৰ্গত হৈ আছে প্ৰাকৃতিক গেছ আৰু তেল। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা দিৰিয়াল চাহ বাগিচাত এতিয়া আতংকময় পৰিৱেশে বিৰাজ কৰিছে। অঞ্চলটোত অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ তৰফৰ পৰা জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে। ইফালে অইল ইণ্ডিয়া কৰ্তৃপক্ষই স্থানীয় লোকসকলক জুই বা গেছ নজ্বলাবলৈ কৈছে, আহ্বান জনাইছে। বাগিচাখনৰ পুৰুষ, মহিলা আৰু কণ কণ শিশুসকলৰ মাজত এতিয়া এটা হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো আশংকা প্ৰতি মুহূৰ্ততে আছে যে যিধৰণে তাত গেছ নিৰ্গত হৈ আছে যিকোনো মুহূৰ্ততে তাত এটা ডাঙৰ অঘটন ঘটি যাব পাৰে। স্থানীয় ৰাইজৰ সহযোগত দুৰ্ঘটনাস্থলীত নিৰ্বাপনৰ যি কাম সেয়া বন্ধ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে নিশাৰে পৰা ভোকে লঘোণে থকাসকলক খাদ্য যোগান ধৰিবলৈ দাবী উত্থাপন কৰিছে আটচাই। চাওক, এফালে অহৰহ এই তেল খাতটোৰ পৰা যি গেছ সেয়া নিৰ্গত হৈ আছে আৰু জুই নজ্বলাবলৈ সকলোকে আহ্বান জনোৱা হৈছে। স্বাভাৱিকতে ৰান্ধিব লাগিব, যদি নিশা খাবলৈ লাগে তেনেহ'লে খাদ্য সামগ্ৰী কোনেও তাত ৰন্ধা বঢ়া কোনেও কৰিব পৰা নাই। নিশাৰে পৰা এক প্ৰকাৰ ভোগে লঘোণে থাকিবলগীয়া হৈছে আৰু এতিয়া আটচাৰ দাবী যে যিহেতু এইসকল লোক এফালে নিশ্চয়কৈ এয়া নিৰ্গত হোৱা এই ধৰণৰ যি পৰিস্থিতি তাত সেয়া গেছ নিৰ্গমনৰ গোটেই ঘটনা বন্ধ কৰিব লাগে, কিন্তু তাৰ উপৰি যিসকল ভোকে লঘোণে আছে তেওঁলোকক খাদ্য যোগান ধৰাৰ বাবে ব্যৱস্থা কৰিবলৈ আহ্বান জনোৱা হৈছে। যিহেতু এই গোটেই অঞ্চলটোতে তাত জুই নজ্বলাবলৈকে কোৱা হৈছে, আহ্বান জনোৱা হৈছে। এয়া দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, কিছু ভয় লগা এই দৃশ্য। এয়া দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ পৰিত্যক্ত এটা তৈলখাদ, পৰিত্যক্ত 67 নম্বৰ এই তৈলখাদত নিশা বিস্ফোৰণৰ ফলত তাত বৰ্তমানলৈকে অহৰহ নিৰ্গত হৈ আছে প্ৰাকৃতিক গেছ আৰু তেল। আৰু চাওক, গেছ আৰু তেল তাত ক'ৰবাত কেনেবাকৈ আহি ফিৰিঙতি তাত তাত পালেই তাত কি ধৰণৰ এটা ভয়ানক এটা পৰিৱেশৰ সৃষ্টি হ'ব পাৰে সেয়া সহজেই অনুমান কৰিব পাৰি। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা যিহেতু তাত এটা বিস্ফোৰণ হৈছিলে আৰু তাৰ পিছৰে পৰা এই শব্দ এটা শুনা গৈছিলে আৰু তাৰ পিছৰে পৰা অহৰহ এনেকৈ গেছ নিৰ্গত হৈ আছে। সেই নিশাৰে পৰা তাত কোনেও তাত ৰন্ধা বঢ়া কৰিব পৰা নাই যিহেতু সকলোকে জুই নজ্বলাবলৈ আহ্বান জনোৱা হৈছে। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা এডিৰিয়াল চাহ বাগিচাত এতিয়া এটা আতংকময় পৰিৱেশেই বিৰাজ কৰিছে আৰু অঞ্চলটোত অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ লোক আছে উপস্থিত। তেওঁলোকৰ তৰফৰ পৰা অইলৰ ফালৰ পৰা জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে। ইফালে অইল ইণ্ডিয়া কৰ্তৃপক্ষই স্থানীয় লোকসকলক জুই বা গেছ নজ্বলাবলৈ তাত কৈছে, নজ্বলাবলৈ তাত বাধা প্ৰদান কৰিছে আৰু বাগিচাখনৰ পুৰুষ, মহিলা আৰু কণ কণ শিশুসকলৰ মাজত এতিয়া হাহাকাৰ। স্বাভাৱিকতে স্থানীয় ৰাইজৰ সহযোগত দুৰ্ঘটনাস্থলীত জুই নিৰ্বাপনৰ কাম বন্ধ কৰি এক উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰাৰ লগতে নিশাৰে পৰা ভোকে লঘোণে থকা লোকসকলক খাদ্য যোগান ধৰিবলৈ দাবী জনাইছে আটচাই। আপোনালোকে জানে এইটো এটা মিছক্ৰিয়ান এক্টিভিটি আৰু এই মিছক্ৰিয়ান এক্টিভিটিৰ কাৰণে আজি আমাৰ এই ৱেলটো যিটো বন্ধ ৱেল আছিলে এই ৱেলটোৰ পৰা আমাৰ
সাংঘাতিক প্রেসারত একটা ফ্লুইড উপরলে উলাই আছে আর এই ফ্লুইডট আমি এটা আপনার একটা কথা নিশ্চিত করে কব পড়ে যে ইয়াত কোনো হাইড্রোকার্বন বা গ্যাসের কোনো টেস্ট নাই, পানি উলাই আছে আর লগত বালি অল্প আছে। সেই কারণে আমি এই ওয়েলটা আমি কেপিং করবর কারণে আমার সকল ধরনের যিনি আপনার ধর এথেওয়েগান বা বেলেগ ধরনের যিনি আমার অইল রিলেটেড ভেহিকল লাগে গোটেখিন আমি মোবিলাইজ করে আছো আর অল্প সময় পাছতে আমি অপারেশন আরম্ভ করি বলে আশা রাখিছো। এবং স্থানীয় রাইজ যুব সংকুলে স্থানীয় রাইজর সব আপনি সব ইয়াত যদি আজি গ্যাস উলালে হলে আমি এটি ইমিডিয়েটলি কলোসেন যে এটা সাংঘাতিক বিপদের কারণে আগজানি হব পারে, কিন্তু যেহেতু গ্যাস নাই সেই কারণে বিপদর আমি এতিয়া একো বিপদ আশা করা নাই, কিন্তু যেহেতু বাইচান্স বিপদ হব পারে সেই কারণে আমি সাবধানতা লো। আৰু আজি হস্তীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব দেৱী দুৰ্গাক। আজি বেলবৰণেৰে দশভূজা দেৱী দুৰ্গাক বেদীত স্থাপিত কৰাৰ লগে লগে আৰম্ভ হ'ব শাৰদীয় দুৰ্গোৎসৱ। ইতিমধ্যে সাজু হৈ উঠিছে প্ৰতিখন পূজাৰ মণ্ডপ, প্ৰতি পূজাৰ কমিটিসকল, তেওঁলোকে নিজৰ নিজৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি এতিয়া আগবাঢ়িব বেলবৰণৰ বাবে। শিল্পালয়ৰ পৰা পূজা মণ্ডপলৈ প্ৰতিমা অনাৰ বাবে সাজু হৈছে ইতিমধ্যে কমিটিসমূহ আৰু প্ৰায়ভাগ কমিটিয়ে পুৱাৰ ভাগৰে পৰা এই কাৰ্যত নামি পৰিছে। নিজৰ নিজৰ পূজাৰ মণ্ডপলৈ দেৱীক আদৰি নিছে, প্ৰতিমা লৈ গৈছে, আটক ধুনীয়াকৈ সজাৰ পৰাই তোলা হৈছে প্ৰতিখন পূজা মণ্ডপ। আজি নিশাৰে পৰা আলোকসজ্জাৰে উদ্ভাসিত হৈ উঠিব গোটেই পৰিৱেশ। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা আমি পোনপটীয়াকৈ আপোনালোকক দেখুৱাম, লগতে ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা আমি পোনপটীয়াকৈ আপোনালোকক দেখুৱাম কেনেকুৱা আকৰ্ষণীয় কাৰুকাৰ্যৰে ভক্ত দৰ্শনাৰ ঠিক আদৰিবলৈ সাজু হৈ উঠিছে প্ৰতিখন পূজা মণ্ডপ। সেয়া বিভিন্ন মায়া সভ্যতা দেখুওৱা হৈছে, ক'ৰবাত কেদাৰনাথ মন্দিৰ দেখুওৱা হৈছে, ক'ৰবাত বিভিন্ন পুৰণি কালৰ কোনো মন্দিৰ বনোৱা হৈছে মুঠৰ ওপৰত, ক'ৰবাত চন্দ্ৰযানো বনোৱা হৈছে মুঠৰ ওপৰত। এই ধৰণে নানা ৰূপ দিয়া হৈছে পূজাৰ মণ্ডপক। এই মুহূৰ্তত আমি পোনে পোনে সংযুক্ত হ'ম তেনে এখন পূজাথলীৰ পৰা, যিহেতু হস্তীৰ বেলবৰণৰ সময় কিছু আছে, কিন্তু তাৰ পূৰ্বে আমি তিতাবৰৰ পৰা অনমোল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ। অনমোল, আপোনাৰ ওচৰলৈ আহিছোঁ। হস্তী আজি দেৱীক প্ৰতিষ্ঠা কৰা হ'ব বেদীত, আৰু তেনে পৰিপ্ৰেক্ষিতত এইখিনি সময়ত অন্ত নাই ব্যস্ততাৰ পূজা কমিটিৰ। মই প্ৰথম কৈছোঁ তিতাবৰৰ যি শিল্পালয় আছে, আজি এই শিল্পালয়ৰ পৰা তিতাবৰ বিভিন্ন চাহ বাগিচা বিভিন্ন গ্ৰামাঞ্চললৈ প্ৰতিমাসমূহ যাব, আৰু আজি হস্তী দিনাখন প্ৰাণ প্ৰতিষ্ঠা হ'ব প্ৰতিমাসমূহ। মই সামগ্ৰিক দৃশ্য নিউজ18 অসম নৰ্থ ইষ্ট দখলক দেখুৱাম। অতি সুন্দৰ দৃশ্য, আজি দেৱীৰ প্ৰতিমাসমূহ বিভিন্ন ঠাইলৈ নিব। আজি মই সামগ্ৰিক দৃশ্য নিউজ18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাওঁ। বিভিন্ন চাহ বাগিচা, গড়াজান, বৰহুলা, বেকাজানকে ধৰি বিভিন্ন ঠাইলৈ প্ৰতিমাসমূহ নিব। এক সুন্দৰ মুহূৰ্ত মই আজি দেখুৱাইছোঁ। মোৰ লগত বিভিন্ন ঠাইৰ ব্যক্তিসকল আছে, কওকচোন আজি প্ৰতিমাসমূহ বিভিন্ন ঠাইলৈ নিব কি ক'ব, এই মুহূৰ্তত কেনেদৰে সাজু হৈছে? যিসকল প্ৰতিমা ইয়াৰ পৰা নিয়া হৈছে তেওঁলোকে ঠিক সন্ধিয়া প্ৰায় 5 বা 5:30 বজাত প্ৰতিষ্ঠা হ'ব, সেইকাৰণে সকলো ৰাইজে উলহ মালহে এই প্ৰতিমা নিবৰ কাৰণে খনিকৰ আহিছে। হয় হয়, মই গীতাশ্ৰী বাহনসমূহ দেখুৱাই লওঁ। গোটেই সুন্দৰ এক মুহূৰ্ত হৈছে, কাৰণ বিভিন্ন ঠাইৰ পৰা আহিছে লোকসকল আৰু তেওঁলোকে এনেদৰে বাহনসমূহ সাজু কৰি ৰাখিছে আৰু প্ৰতিমাসমূহ বিভিন্ন ঠাইলৈ যাব, বিভিন্ন বাগিচাসমূহত যাব আৰু প্ৰাণ প্ৰতিষ্ঠা কৰিব তেওঁলোকে। এক সুন্দৰ মুহূৰ্ত হৈছে, কাৰণ আজি যি বাগিচাসমূহত পূজাৰ কথাই সুকীয়া, এক সুন্দৰ মুহূৰ্ত হ'ব আজি বাগিচাসমূহত। মই দেখুৱাইছোঁ এক সুন্দৰ মুহূৰ্ত, বিভিন্ন ঠাইৰ পৰা বাহনসকল আহি পিনি যি শিল্পালয় আছে সুন্দৰ মুহূৰ্ত, বিভিন্ন বাগিচাসমূহ যাব প্ৰতিমাসমূহ কি কেনেকুৱা আজি কেনেকুৱা ভাল লাগিছে। প্ৰথমে মই সকলোলৈকে এই চেগতে আপোনালোকৰ চেনেলৰ যোগেদি শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু দুৰ্গতি নাখিনি দুৰ্গাৰ এই আগমনে নিশ্চয় সকলো ৰাইজৰ, আমাৰো দেহ মন সকলো আনন্দিত কৰি তুলিছে, আৰু আমি আশা ৰাখিছোঁ যে এই দুৰ্গা পূজাৰ জৰিয়তে আমাৰ ভূধৰাত থকা সকলো অসূয়া বিদেশ সকলো নাশ কৰি যেন ইয়াত শান্তি প্ৰগতি ঘূৰি আহে, সেয়া
আই গোসানী দুর্গা আইর ওসরত আমি প্রার্থনা জানাই। হ্যাঁ, একটা কথা আমি করিম, মানে যখন বাগিচা মূর দুর্গোৎসব পাতে, আমার গ্রামাঞ্চলের দুর্গোৎসব পাতে, সম্পূর্ণ সুকিয়া এক বিশেষ মাদকতা আছে বাগিচা আর গ্রামাঞ্চলের পূজার, এই ক্ষেত্রে কি কব? হয়, বাগিচার পূজা বলে কলে আসলতে বেলেগ একটা আনন্দ আছে, আমি সরুরে পড়া এয়া উপভোগ করে আহিছো। আর অতি শেহতিয়াকে একটা নতুন সংযোজন হয়েছে যে দুর্গা পূজা যে উদযাপিত হয় বাগিচাবিলাকত, তাত ধর্ম বলে কোনো ভেদাভেদ না থাকে, সকলো মানুষে একেলগে সমন্বয়ের আন্তরিকতার মানে ইয়াত উপভোগ করে, সহযোগী আর্থিকও সহযোগিতা আগবায়, মানে ই খুব ডাঙর একটা বার্তা। আর এই বাগিচাবিলাকত এই কথাটো খুব লক্ষণীয় কথা মানে। আর দ্বিতীয়তে এই আশা রাখিছো যে বাগিচাত এইবার আমি গম পাইছো যে বিভিন্ন বাগিচাত গার্ডেনসুর পরিবর্তে সাংস্কৃতিক অনুষ্ঠানের আয়োজন করেছে, আর এই সাংস্কৃতিক অনুষ্ঠানত স্থানীয় শিল্পী বা সাংস্কৃতিক দলবিলাকক পরিবেশন করিবর কারণে সুবিধা দিছে, আমন্ত্রণ জানাইছে। আর ইয়ার জড়িয়ে আমার যাক স্থানীয় সংস্কৃতি আছে, আমার যখন শিল্পী আছে, তেওঁলোকৰো এটা আনন্দর লগতে তেওঁলোকৰ প্রতিভাবিলাক বিকাশ করিবর কারণে এটা পরিবেশ পাব। আর যেহেতুকে সকলো জনগোষ্ঠীরে সাংস্কৃতিক দলক আমন্ত্রণ করার একটা শুভারম্ভণি করেছে কিছুমান বাগিচাত, ই খুব মানে আদরণীয় পদক্ষেপ হয়েছে। আর ইয়ার জড়িয়ে দুর্গা পূজার সময় যে সমন্বয় হয়, ইয়া সমন্বয়ের পরিমাণটো অলপ বাড়ি যাব, আর ই সচাকে খুব শুভ লক্ষণ। হয়, এক সুন্দর পরিবেশ, সুন্দর পরিবেশ। আর এটা এইখানে যে উখল মখল একটা পরিবেশ, আমি আপনার বিদায় লো অনমোল, আমি পরবর্তী সময়ত পুনের আপনার সঙ্গে সংযুক্ত হম। অনমোলে আমাকে দেখাইছে তিতাবৰৰ কি ধরনের যিল্পালয় সমূহ আছে, তারপর প্রতিমা লো যা হয়েছে, গাড়ি সাজু হয়ে আছে শারী শারীক, আর প্রতিখন পূজা মণ্ডপে এইখানে সময়ত, আর গুয়াহাটী দেখা গেছে পুয়ার ভাগরেরপরা বিভিন্ন ঠাইত এই ধরনের প্রতিমা লো যা হয়েছে, রাজ্যের বিভিন্ন ঠাইরপরা আমি পুনপটিয়াকে আপনার পুয়ার ভাগরপরা প্রস্তুতি দেখাই আছো, যেলবরণের যখন সময় সেয়া যিমানে চমু চাপিব দেবীক প্রতিষ্ঠা করার পিছতে সেই ধরনের ব্যস্ততা বাড়ি গিয়ে থাকিব, আর আজিরেপরা এক প্রকার বেদী দেবীক প্রতিষ্ঠা করার পিছরেপরা আরম্ভ হয়ে যাব গোটে পূজা শারদীয় দুর্গোৎসব। আর হস্তীর পরিবেশ আমি আপনার প্রতিখন বুলেটিনত আমি এই ধরনের দেখাই যাব, রাজ্যের চুকুন সকল ঠাইরপরা আমি দেখাই যাব পোনপটিয়া সম্প্রচার, আন কিছু খবর লো আছো একটা বিরতির পিছনে।